let's play with word এই আখৰখিনিৰ লগত খেলা খেলিব দিছে let's play with word কি লিখি দিছে Monday Tuesday ABC Wednesday Thursday 1 2 3 Friday Saturday busy as a bee Sunday holiday for you and me কি কৈছে Monday Tuesday ABC Wednesday Thursday 1 2 3 Friday Saturday busy as a bee Sunday holiday for you and me আৰু এইখিনি বস্তুৱে বাবুৱে কৰিছে চাই লোৱা Monday Tuesday ABC Thursday 1 2 3 Friday Saturday busy as a bee Sunday holiday for you and me Monday Tuesday ABC Wednesday Thursday 1 2 3 Saturday busy as a bee Sunday holiday for you and me হল বুজি পালা তোমালোকৰ হেইদৰে বাবুৰ দৰে গাই দেখাই দিয়া ওকে এইবাৰ এইখিনি চোৱা listen and repeat চাব দিছে আৰু আমাক ইয়াত থকাখিনি আমাক ৰিপিট কৰিব দিছে আৰম্ভৰ পৰা আমাক গাব দিছে ঠিক আছে আমি কৈ দিও চোৱা ইয়াত আমাৰ কি দিছে আমাৰ এটা বছৰত কিমানটা মাহ এটা বছৰত 12টা মাহ আৰু সেই মাহকেইটাৰ নাম আমাক ইয়াত দেখাই দিছে আমি আগৰ ভিডিঅ'টোত কি পাইছিলো এটা সপ্তাহত 7টা বাৰ আৰু এইবাৰৰ ভিডিঅ'টোত পাইছো এটা বছৰত 12টা মাহ চাই লোৱা জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মে জুন জুলাই আগষ্ট সেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিসেম্বৰ ওকে আৰু মই এই 12 মাহৰ নামটোৰ ওপৰত মই আগতেও এটা ভিডিও বনাইছো মই ডেসক্ৰিপচনত লিংকটো দি দিম তোমালোকে চাই ল'ব পাৰিবা আৰু ভিডিওটো চাই যদিহে ভাল পোৱা প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিবা যাতে মই আকৌ ধুনীয়া ধুনীয়া ভিডিও দি থাকিব পাৰো লগতে সাবস্ক্ৰাইবৰ ওচৰত থকা বেল আইকনটো ক্লিক কৰি প্লিজ অল কৰি দিবা ওকে আৰু এইখিনি বস্তুৱে এতিয়া বাবুৱে কৈছে চাই লোৱা February March April May June July August September October November December চালা ওকে Hello everyone, good evening my students. খবৰ নিশ্চয় ভাল সকলোৰে আজি মই আকৌ লৈ আহিছো মাই ফেমিলিৰ তৃতীয়টি পাৰ্ট মাই ফেমিলিৰ থাৰ্ড পাৰ্ট ওকে চাই লওক এতিয়া হলে ইয়াত কি দিছে এক্টিভিটিজ বুলি দি লুক এণ্ড সে চাব দিছে আৰু ক'ব দিছে দিস ইজ এ পিকচাৰ অফ এ হাউচ এই ঘৰটোত আমাক চাব দিছে হয়নে নহয় দিস ইজ এ পিকচাৰ এইখন এখন ছবি ঘৰৰ হয়নে নহয় অফ এ হাউচ এই ঘৰৰ ছবিখন আমাক চাব দিছে আৰু ক'ব দিছে look at the picture ছবিখন চোৱা and think and say আৰু ভাবা আৰু কোৱা who lives here ইয়াত কোন থাকে আমি ফটো ছবিখন চাই গম পাইছো যে এইটো এটা হাউস হয় হাউসটোত এটা কি থাকে কোন থাকে যে who lives here কি one family এই ঘৰটোত থাকে ঠিক আছে এইখিনি লৈ চোৱা ৰীনা ইন দা ষ্টৰী ইজ এ লিটিল গাৰ্ল এই যে মই প্ৰথমতে ফাৰ্স্ট পাৰ্টটোতে মই কি কৈছিলো এটা ষ্টৰী শুনাইছিলো আৰু সেই ষ্টৰীটোৰে ৰীনাৰ কথা ইয়াত কৈছে ৰীনাৰ কথা কৈছে ৰীনা ইন দা ষ্টৰী ইজ এ লিটিল গাৰ্ল সাধু কথাটোত ৰীনা এজনী সৰু ছোৱালী she is a wearing a beautiful frock now say আৰু তাই সেই সময়ত এটা ধুনীয়া ফ্ৰক পিন্ধি আছিল আৰু এতিয়া কোৱা who loves ৰীনা ৰীনা কোনে ভাল পায় গ্ৰেণ্ডমাদাৰ লাভছ ৰীনা আইতাকে ৰীনাক ভাল পায় হোৱাট ডাজ গ্ৰেণ্ডমাদাৰ ডু এভৰি ইভিনিং কি প্ৰত্যেক দিনা সন্ধিয়া আইতাই কি কৰে
কি কয় grandmother told story every evening. Okay, what does grandmother like to eat? কি কৈছে grandmother মানে আইতাই কি খাই ভাল পায়? Grandmother likes to eat fruits, vegetables and eggs. Okay, why does she eat all this? তেখেতে কিয় এইবোৰ খাই ভাল পায়? এনসাৰ হৈছে because she was like this. Okay, Rina calls her grandmother আইতা. ৰিনাই তাইৰ গ্ৰেণ্ডমাদাৰক আইতা বুলি মাতে. What do you call your grandmother? তুমি তোমাৰ গ্ৰেণ্ডমাদাৰক কি বুলি মাতা? তোমালোকে সকলোৱে কি বুলি মাতা? নিজে যি বুলি মাতা সেইটোহে লিখিবা. তোমালোকে গ্ৰেণ্ডমাদাৰক কি বুলি মাতা? মই কিন্তু মোৰ গ্ৰেণ্ডমাদাৰক আইতা বুলিয়ে মাতো. কি লিখিব লাগিব? What do you call your grandmother? আইতা. ঠিক আছে? Where did Rina and her grandmother go one day? ৰিনা আৰু গ্ৰেণ্ডমাদাৰে এদিনাখন কলৈ গৈছিল? এদিনাখন ৰিনা আৰু গ্ৰেণ্ডমাদাৰে কলৈ গৈছিল? এনসাৰটো হ'ব one day Rina and her grandmother went to the zoo. ক'ত গৈছিল? চিৰিয়াখানা চাবলৈ গৈছিল. ওকে, এইবাৰ এইটো চোৱা. What did grandmother give Rina for বিহু? গ্ৰেণ্ডমাদাৰে ৰিনাক বিহুত কি দিছিলে? কি গিফ্ট দিছিলে? কি উপহাৰ দিছিলে? The grandmother gave a watch for বিহু. ঠিক আছে? How does grandmother boil the egg? Grandmother আইতাই কেনেকৈ কণী উতলাই দিয়ে? Mother boiled the eggs in a pan. কি কৰে? কণীবিলাক এটা চচপেনত সিজিবলৈ দিয়ে. ঠিক আছে? এইবাৰ এইখিনি চোৱা. Let's look at the picture. এই ছবিখন চাব দিছে of Raju's family. আৰু এই ছবিখনত চাই কি গম পাইছা? এইটো এটা ৰাজুৰ পৰিয়াল. এইটোৱে হৈছে ৰাজুৰ পৰিয়াল. ঠিক আছে? ইয়াত আমাক 4টা প্ৰশ্ন সুধি আছে, তাৰ উত্তৰটো আমি দিব লাগিব. What is grandfather doing? Grandfather মানে ককা দেউতাই কি কৰি আছে ইয়াতে? Grandfather is reading a book. Next প্ৰশ্নটো হৈছে what is father doing? Father মানে হৈছে দেউতাই কি কৰি আছে? Father is standing near them. কি কৰি আছে? দেউতাকে সিহঁতৰ পৰিয়ালৰ ওচৰত থিয় দি আছে. What is brother doing? এই দাদাজনে কি কৰি আছে? Brother is playing with a ball. What is sister doing? Sister is talking with a grandmother. ওকে, ঠিক আছে? এইবাৰ এইখিনি চোৱা. Say and repeat the words. ইয়াতে আখৰকেইটা লিখি দিছে আৰু ইয়াৰ ওপৰত আমাক ক'ব দিছে. ওকে, reading, standing, sitting, playing. Reading, standing, sitting, playing. এইখিনি কি দিছে চোৱা. Let's recall what we learned. কি? recall মানে মনত পেলোৱা, what মানে কি, we মানে আমি, learn মানে শিকোৱা. আমি কি শিকিলো মনত পেলাও. আহা. E for egg. Egg মানে হৈছে কণী. F for frog. Frog মানে হৈছে চলা. G for grandmother. Grandmother মানে হৈছে আইতা. H for helmet. Helmet মানে হৈছে হেলমেটে, যিটো আমি বাইক চলালে ব্যৱহাৰ কৰোঁ. I for ice cream. Ice cream মানে হৈছে আইচক্ৰীমে. J for jug. এইটো হৈছে J for jug মানে হৈছে জগে. K for kettle. Kettle মানে কেটেলি.
L for leaf. L for leaf. A leaf. এইটো এটা কি leaf মানে কি গছৰ পাত ওকে এইবাৰ কি দিছে চোৱা লেটস আইডেন্টিফাই দা পিকচাৰ ইয়াত আমাৰ ছবিখিনি দিছে আৰু কোনটো কি হয় আমাক ক'ব দিছে ওকে এইটো কি হয় আমি আগতে কিন্তু পাই আহিছো দেই A for ant ant মানে হৈছে পৰুৱা ant B for branch branch মানে হৈছে গছৰ ডাল A branch C for cock cock A cock cock মানে হৈছে কুকুৰা D for dove dove মানে হৈছে কপৌ চৰাই A dove E for egg egg মানে হৈছে কণী an egg okay F for frock frock মানে হৈছে ছোৱালীৰ পিন্ধা চোলা A frock G for grandmother grandmother মানে হৈছে আইতা A grandmother H for helmet helmet হৈছে কি বাইক চলালে পিন্ধা সজুলি A helmet okay I for ice cream ice cream মানে হৈছে বৰফৰ টুকুৰা and ice cream okay J for jug jug মানে হৈছে য'ত আমি পানী খাব পাৰো A jug K for kettle kettle মানে হৈছে কেটেলি A kettle L for leaf leaf মানে হৈছে গছৰ পাত A leaf okay M for milk milk মানে হৈছে গাখীৰ milk okay N for net net মানে হৈছে জাল A net okay O for olive olive মানে হৈছে olive N olive P for pigeon pigeon মানে হৈছে পাৰ চৰাই A pigeon Q for kui kui মানে কি লানি পতা হাৰি হাৰি কৈ থিয় দিয়া A Q E R for river river মানে হৈছে নদী A river S for sled sled মানে হৈছে ফলি A sled T for tree tree মানে হৈছে গছ A tree Q for umpire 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 হৈছে খেলত যে থাকে সেইটো হৈছে umpire and umpire P for fan P for fan fan মানে হৈছে এখন গাড়ী চাৰিচকীয়া বাহন A fan W for watch watch মানে হৈছে হাতত পিন্ধা ঘড়ী A watch X for x-ray x-ray হৈছে য'ত আমাৰ কি হয় x-ray কৰা হয় য'ত আমাৰ নিজৰ দেহত কিছু আমাৰ কি কৰবাত দুখ পালে আমি সেইখিনি বস্তু আমি কৰি x-ray কৰি চাও হয়নে নহয় সেইখনক কি কৈছে x-ray and x-ray Y for yak আৰু এই য়াকটো কি ক'ত পোৱা যায় বৰফৰ ঠাইত A yak Z for zebra এইটো কি zebra A zebra ওকে এৰ পৰা জেডলৈকে আমাক ইয়াক মনত পেলাই দিছে বুজি পালা ওকে